কেইবাদিনৰ পৰা এটা কথা ভাবি আছিলো, ধৰা এতিয়া মানে শৰতৰ লাহে লাহে হেৰিটো ৰাতিপুৱা উঠিলে অলপ সেই গোন্ধবোৰ তেনেকুৱা, সেই পৰিৱেশবোৰ তেনেকুৱা অলপ ফিল কৰা যায়। ঠাণ্ডা ঠিক নহয় কিন্তু হ'লেও পৰিৱেশবোৰ অলপ বেলেগ হৈছে, এটা ঋতুৰ পৰা আৰু এটা ঋতু চেঞ্জ হোৱাৰ যিটো এটা হেৰি ফিল কৰি আছোঁ। আৰু এনেকুৱা গীতবোৰ এই সময়ত গালে বৰ ভাল লাগে। মই ইনফেক্ট শাৰদী ৰাণী তোমাৰ হেনো নাম এইকেইদিনে এইকেইদিনতে মই ভাবি আছোঁ কিবা অলপ গাবলৈ মন গৈছে। কৰিছে যে শৰৎকাল ওচৰ চাপিছে, লুটা খাই গুনগুনাই দিওঁ আৰু বিৰতি লৈ যাওঁ, নালাগে অলপ পিছত কৰোঁ। ঠিক আছে ঠিক আছে, অলপ পিছত কৰিম, আহিম আমি বিৰতিলৈ যাম। বিৰতিৰ পিছত আমি ধুবুৰী গৌৰীপুৰলৈ যাম। গৌৰীপুৰৰ এগৰাকী শিল্পী সেতি গোৱালপৰীয়া লোকগীত লৈ সাজু হৈ আছে। লৈছোঁ খন্তেক বিৰতি।